हे दोस्तों वेलकम टू माय यूट्यूब चैनल हिप सूट्स ब्लॉग्स तो आही आजी आमी माने आही माने चेन्नई पालू नियर बाय सीएसके स्टेडियम उसरते आसु तो आपन लोगक मय जागाखिनि देखाय आसु सब किमान धुनिया मरम लगा थाय बहुत ভাল লাগিছে দু দিন মান মানে আমি ট্রেনত আছিলু আজি চেন্নাই আহি পাইছো এটা কসুন নাই আর কি কম মই মানে পুরু মই তো এতে ফার্স্ট টাইম নহয় না মই তো মানে আগতে বহুত আইছো কি আগতে আইছিল মই এবার ফার্স্ট টাইম আইলু চেন্নাই বলক আমি ভিডিওটো আরম্ভ করব তাতে নামটো বা কি লিখে আছে মই কব নোৱাৰো তাত তো লিখাও নাই ৱাও কিমান ডাঙৰ চাওক হেডফোন তালা মাৰি দিছে ভিতৰত যাব নোৱাৰো ৰাস্তাৰ মানে হাইৱেৰ ৰাস্তাটো আপোনালোকক দেখাই আছো ৰোড আৰু কি কম আৰু দোকান পালোঁ কিবা এটা খাই আহোঁ কিবা এটা খাই আহোঁ আপোনালোকক মানে যিমানখিনি ইয়াতে হয় ইয়াতে বহুত মানে টাইম পোৱা নাছিলোঁ ৰাতি 8 বজাৰ পৰা আমাৰ আৰু ট্ৰেইনটো ষ্টাৰ্ট হ'ব কেৰেলাৰ 8:30 বজাত তো এতিয়া সেইকাৰণে কিবা এটা খাবলৈ আহিছোঁ সময় পালোঁ কাৰণে আপোনালোকক মই চেন্নাইৰ বিষয়খিনি অলপ দেখাব পাৰিলোঁ হয় তুমি কি খাবা ভাত খাবা না বিৰিয়ানী খাবা আচ্ছা খালে হ'ল কিবা এটা হোটেলত যাই পেলাই হয় না নাই ঠিক আছে হ'ব বন্ধ কৰি দিয়া কাৰোবাৰ লগত কথা পাতি আছে নেকি আছে লাইনত অঁ ঠিক আছে কিবা এটা খাই চাই লওক আকৌ আপোনালোকক মই দেখাম এ ৰ'ব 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 এটিএমৰ পৰা অলপমান পইচা উঠাই যাব মানে হোটেলত যাই পেলাই কিবা এটা খাব লাগিব আমাৰ পইচাও মানে ইমান পকেটত নাই সেইকাৰণে এটিএমৰ পৰা উঠাই আহোঁ তাৰপিছত আমি হোটেলত যাই খাই চাই আকৌ ভিডিঅ'টো ষ্টাৰ্ট কৰি দিম ফিডাল বেংকৰ এইটো মই নিজে বনাইছিলোঁ একাউণ্টটো তারপর উঠাম হোটেল খাজা মুসলিম হোটেল হয় এইটুক যাই আছো আমি খানাটো আহিছে চিকেন বিরিয়ানি খাই আছো কিবা এটা কোৱা না খানা খাই লওক কি দিছে ইয়াতে চিকেন দিছে পনীৰ দিছে খাই লওক নাকি ৱাও কিয়া চিনিলে ৰে ভাই দেখো গ্ৰেটাৰ চেন্নাই কৰ্পৰেশ্যন এই ওপৰত লিখা আছে চব বহুত ভাল লাগিছে এতিয়া ৰাস্তাৰে আমি যাই আছোঁ আৰু দেখাম আপোনালোকক আজান চলি আছে এতিয়া এতিয়া আমি খাই চাই আহিলোঁ হোটেলৰ পৰা ষ্টেচনত আকৌ আহিলোঁ এটা আপোনালোকক মানে কিবা এটা দেখাম আৰু দেখাই পেলাই গুচি যাম কিমান মানুহ চাওক ষ্টেচনত বহুত মানুহ একেবাৰে ৰাতি হৈ আছে বৰ্তমান ৰাতি হৈছে চাওক আৰু আমাৰ তাতে মানে ৰাতি আগতে হৈছে 1 ঘণ্টা আগতে ৰাতি হৈছে তাতে এইফালে ভিউটো অলপ দেখাই দিবি নেকি হা এইফালে এইফালে দেখাই দিয়ে ইয়া তামাম মানুহ চব মানুহে মানুহ আকৌ আহিব লাগিব এই জেগাটো বহুত ভাল লাগিছে জেগাটো চাই পেলাই হয় না নাই মজা মানে একদম মজা লাগিছে মানুহ চানুহ ইয়াতে বহি আছে মজা ৱা বহুত মানে ভাল লগা দৃশ্য এইটো লিফ্ট লিফ্ট হয় হয় লিফ্ট এইটো নতুন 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 লিফ্ট এইটো ষ্টেচনটো ভাল লাগিছে হয় না নাই ষ্টেচনটো মানে এইটো তলৰ পৰা আহি আছে তলৰ পৰা আহি আছে মানুহবিলাক তাৰমানে লিফ্টৰ পৰা ওপৰৰ পৰা তলত যায় আৰু এইফালে চাওক কিমান মানুহ চাওক এইবিলাক মানে আহি আছে এয়াৰপৰ্টত যাই আছে ট্ৰেইনৰ পৰা ডাইৰেক্ট আহি এয়াৰপৰ্টত যাই আছে
এইফালে সব মানুহ বহি আছে। হ্যাঁ ইলিয়াস, ইলিয়াস কিবা এটা কোৱা না, জায়গাটো বহুত ভাল লাগিছে। সেই ইয়াতে মানুহবোৰ ট্ৰেইনৰ পৰা আহি ৱেটিং ৰুমত মানে অলপ দেৰি কৰে, আৰু ইয়াত তাতে টাইম চাইম সব লিখে আছে। মানুহবোৰ এইফালে বহি আছে, ইয়াতে ৱেটিং ৰুম হয়, আৰু ইয়াতে স্ক্ৰীণত দেখাই আছে কোনটো ৰেল কেতিয়া আহিব সেইটো তাতে লিখা আছে। আপোনালোকক মই যিমানখিনি পাৰোঁ সিমানখিনি দেখালোঁ, তো এতিয়া আৰু ভিডিঅ' ইমানলৈ মানে সমাপ্ত কৰিম। তো লাষ্টৰ কাৰণে সকলোকে ধন্যবাদ জনাম। এতিয়া আমি ডাইৰেক্টৰ পৰা ট্ৰেইনত উঠি কেৰালা যাম, ষ্টাৰ্ট কৰিছে যিটো আমাৰ ট্ৰেইন, এই ট্ৰেইনত গুচি যাম। এই ট্ৰেইনত এই এটা গুচি গ'ল, এটা চাওক এটা গুচি গ'ল।